এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ News18ৰ হাতত আহি পৰিছে উচ্চতম ন্যায়ালয়ত শ্যাম কানু মহন্তই কৰা লেখ আবেদন জুবিনৰ মৃত্যুৰ গোচৰত তদন্ত অসম আৰক্ষীৰ পৰা CBI লৈ হস্তান্তৰ কৰাৰ আবেদন কৰিছিল শ্যাম কানুৱে সিংগাপুৰত থকা শ্যাম কানুৱে ৰহস্যজনকভাৱে মালয়েছিয়াৰ পৰা উচ্চতম ন্যায়ালয়ত কৰিছিল লেখ আবেদন শ্যাম কানুৰ লেখ আবেদনৰ নটাৰীও কৰা হৈছিল মালয়েছিয়াতে জুবিনৰ মৃত্যুৰ গোচৰত শ্যাম কানুৰ পৰিয়ালৰ লোকক কৰায়ত্ব নকৰাৰ লগতে উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰাও গোচৰত তদাৰক কৰাৰ আহ্বান জনাই উচ্চতম ন্যায়ালয়ত 174 পৃষ্ঠাৰ লেখ আবেদন কৰিছিল শ্যাম কানু মহন্তই এয়া News18ত আমি সেই লেখ আবেদনৰ প্ৰতিলিপি দেখুৱাইছো এয়া হৈছে 174 পৃষ্ঠাৰ লেখ আবেদন যি শ্যাম কানু মহন্তই মালয়েছিয়াত গৈ নটাৰী কৰাৰ দৰে বিস্ফোৰক তথা চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে যি তথ্য আমি জনাই আছো এক্সক্লুসিভ খবৰ News18ত শ্যাম কানুৰ 174 পৃষ্ঠাৰ লেখ আবেদন এয়া শ্যাম কানুৱে মালয়েছিয়াৰ পৰা অনলাইন যোগে উচ্চতম ন্যায়ালয়ত এই লেখ আবেদন দাখিল কৰিছিল এই লেখ আবেদন জনাইছিল অনলাইনৰ জৰিয়তে ইমেইলৰ জৰিয়তে এই আবেদন কৰিছিল শ্যাম কানু মহন্তই বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে সিংগাপুৰত থকা শ্যাম কানুৱে ৰহস্যজনকভাৱে মালয়েছিয়াৰ পৰা উচ্চতম ন্যায়ালয়ত কৰিছিল লেখ আবেদন শ্যাম কানুৰ লেখ আবেদনৰ নটাৰীও কৰা হৈছিল মালয়েছিয়াতে জুবিনৰ মৃত্যুৰ গোচৰত শ্যাম কানুৰ পৰিয়ালৰ লোকক কৰায়ত্ব নকৰাৰ লগতে উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰা গোচৰত তদাৰক কৰাৰ আহ্বান জনাই উচ্চতম ন্যায়ালয়ত এই 174 পৃষ্ঠাৰ লেখ আবেদন কৰিছিল শ্যাম কানু মহন্তই সত্তৰ শ্যাম কানু মহন্তৰ এটাৰ পিছত আনটো চাঞ্চল্যকৰ তথ্য সন্মুখলৈ আহিছে যিখন লেখ আবেদনক লৈ চৰ্চা চলি আহিছিল কোৰ্ট নটাৰী কৰা হৈছিল কোৰ্ট সহি কৰিছিল ইত্যাদি বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতাৰণা হৈছিল আৰু অৱশেষত এই বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে যে ৰহস্যজনকভাৱে সিংগাপুৰৰ পৰা গৈ মালয়েছিয়াত নটাৰী কৰা হৈছিল এই লেখ আবেদনৰ আৰু তাৰ পৰাই অনলাইন যোগে ইমেইলৰ জৰিয়তে উচ্চতম ন্যায়ালয়ত লেখ আবেদন কৰিছিল শ্যাম কানু মহন্তই আৰু CIDৰ পৰা এই গোচৰ স্থানান্তৰ কৰা বা হস্তান্তৰ কৰাৰ বাবেও আবেদন জনাইছিল শ্যাম কানু মহন্তই CBI নতুবা NIA লৈ এই গোচৰৰ হস্তান্তৰ কৰাৰ বাবে আবেদন দাখিল কৰা হৈছিল এই লেখ আবেদনৰ জৰিয়তে সমান্তৰালকৈ আনকেতবোৰ বিস্ফোৰক তথ্য এই লেখ আবেদনত প্ৰকাশ কৰিছে উল্লেখ কৰিছে শ্যাম কানু মহন্তই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কথা উল্লেখ কৰা হৈছে সোশ্যাল মিডিয়া ট্ৰায়েলৰ কথা লিখা হৈছে মুখ্যমন্ত্ৰীয়ে নেগেটিভ কমেন্ট কৰাৰ কথা উল্লেখ কৰিছে এই লেখ আবেদনত গতিকে CID তদন্তত বিশ্বাস নোহোৱাৰ কথা উল্লেখ কৰি এই গোচৰ CIDৰ পৰা CBI নতুবা NIAৰ হাতলৈ স্থানান্তৰ কৰাৰ পোষকতা কৰি এই লেখ আবেদন কৰিছিল শ্যাম কানু মহন্তই আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছো উচ্চতম ন্যায়ালয়ৰ অধিবক্তা আদিল আহমেদ ডাঙৰীয়াৰ সৈতে আমাৰ সৈতে আছে ডেপুটি এডিটৰ পাৰ্থজ্যোতি বৰা লগতে নিউজ ৰুমৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে এডিটৰ ইনপুট নিলয় ভট্টাচাৰ্য মই প্ৰথমেই আদিল আহমেদ ডাঙৰীয়া আপোনাৰ সৈতে সংযুক্ত হ'বলৈ বিচাৰিছো এই বিষয়টোক লৈ আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া আমি জানিব বিচাৰিছো যে অতি ৰহস্যজনকভাৱে মালয়েছিয়াত নটাৰী কৰা এই লেখ আবেদন অনলাইনৰ জৰিয়তে উচ্চতম ন্যায়ালয়ত কৰিছিল শ্যাম কানু মহন্তই হয় এইখনত এইটো এটা নিশ্চিতভাৱে সন্দেহজনক বস্তু যে এনেকৈ এফিডেভিট তেওঁ কেনেকৈ দি পঠাইছিলে ৰিট পেটিশ্যন যোনখন ফাইল কৰা হয় বা যেতিয়া ৰিট পেটিশ্যন প্ৰেফাৰ কৰা হয় সেইখন প্ৰেফাৰ কৰা হয় ফাণ্ডামেণ্টেল ৰাইটছৰ উল্লংঘন হৈছে বুলি কোনোবা এটা কেছ ট্ৰান্সফাৰ কৰিবৰ কাৰণে ৰিট পেটিশ্যন ফাইল কৰা নহয় সুপ্ৰিম কোৰ্টত তো যদি ৰিট পেটিশ্যন ফাইল কৰা হৈছিলে তেতিয়া ৰিট পেটিশ্যনত এই বস্তুটো স্পেচিফিকলি আৰু কেটেগৰিকেলি এলেজ কৰিব লাগে আৰু প্লিড কৰিব লাগে যে মোৰ ফাণ্ডামেণ্টেল ৰাইটছ এনেকুৱা উল্লংঘন হৈ আছে এনেকুৱা যদি হৈ আছে তেতিয়া এফিডেভিটখন যোনখন হয় ইউজুৱেলি কৰা হয় লোকেলি কাৰণ এফিডেভিটখনত আপোনালোকেও জানিব পাৰিব চাব পাৰিব তাত লিখা আছে that so and so person based out of so and so address in Assam তো কিন্তু এনেকুৱা এফিডেভিটত লিখা নাই যে প্ৰেজেন্টলি তেওঁ মালয়েছিয়াত আছে যে প্ৰেজেন্টলি তেওঁ সিংগাপুৰত আছে বা প্ৰেজেন্টলি তেওঁ দিল্লীত আছে তো কি বেচিছত আৰু যিকোনো এফিডেভিট এটা ওথ কমিশনাৰৰ এপ্ৰুভাল লাগে এটা নোটৰী লাগে এটা সহি লাগে সুপ্ৰিম কোৰ্টত যেতিয়া আপুনি মুভ কৰিব
তেতিয়া যদি তেওঁ এফিডেভিটখন মালয়েছিয়াৰ পৰা নোটাৰাইজ হৈ আছে তেতিয়া এই ফেক্টটো স্পেচিফিকলি থাকিব লাগে এফিডেভিটখনত এইটো এটা কিউৰেবল ডিফেক্ট হয় নে নহয় এইটো কিমান চিৰিয়াছ হয় এইটো পিছতকে ৰেজিষ্ট্ৰি বা অনাৰেবল সুপ্ৰিম কোৰ্টে সেইটো বেচিছত আদিল প্ৰেয়াৰ টু স্পেচিফিক প্ৰেয়াৰ টু আপোনাৰ পৰা জানিব বিচাৰিম মই পাৰ্থই কৈ আছো স্পেচিফিক প্ৰেয়াৰ টু জয়ন্ত আদিল স্পেচিফিক প্ৰেয়াৰ টু নিলয় সংযুক্ত হৈ আছে স্পেচিফিকেলি শ্যামকানু মহন্তৰ প্ৰেয়াৰ টু কি আপুনি কৈছে জয়ন্তই কৈছে ট্ৰান্সফাৰ বিচাৰিছে ইনভেষ্টিগেশ্যনৰ ফ্ৰম SIT টু CBI আৰু কি প্ৰেয়াৰ হেতুটো আছে আৰু কি প্ৰেয়াৰ CBI or NIA CBI or NIA or under the supervision of a judge of the Honorable Supreme Court. So, zetia prayer hoise prayer for transfer, then you should ideally move a transfer petition. But enekwa iman predetermined stage jot khali FIR lodge hoise, investigation arambho hua nai. Aru enekwa sthiti ba stage of apuni zetia transfer e koibo bisarise ba FIR khonete apuni investigation to e kahi dibo khuji ase. You are trying to obstruct investigation. So it is quite a serious thing. It is not an easy thing. Ta yar bahire juntu teong baki prayers bur bicharisile petition no hoite. Hetu hoise je teong jate detain kora nohok pending during investigation. Te aru eta prayer teong bicharise je social media, print media ba news media report gag thakok, stay thakok, kunu jate bostu aru circulate kora nohoy. Aru yar bahireo তেওঁ আৰু এটা বিচাৰিছিলে যে লুকআউট সাৰ্কুলাৰ যোনটো ইস্যু কৰা হৈছিলে বাই দ্য CID সেইটো ৰিপৰ্ট ষ্টে বিচাৰি আছিলে এতিয়া আদিল জয়ন্ত নিলয় সংযুক্ত হৈছে আদিল এতিয়া কোন কেইটা ইনফ্ৰাকচুৱাছ কোন কেইটা যেহেতু অলৰেডি CID তেওঁ এৰেষ্ট কৰিছে 14 দিনৰ জুডিচিয়েল কাষ্টাডি দিয়া আছে ইয়াৰ ভিতৰত কোন কেইটা ইনফ্ৰাকচুৱাছ আৰু কোন কেইটা এডমিছিবল হোৱাৰ স্কোপ আছে কোন কেইটা প্ৰেয়াৰৰ কাৰণ চাওক আপুনি ডিফেক্টস ৰেজিষ্ট্ৰিয়ে আঙুলিয়াই দিছে ডিফেক্টস ক্লিয়াৰ কৰি পেটিশনাৰে পুনৰ সুপ্ৰিম কোৰ্টত পেটিশন দাখিল কৰাৰ স্কোপ আছে কোন কেইটা প্ৰেয়াৰ ইনফ্ৰাকচুৱাছ আৰু কোন কেইটা প্ৰেয়াৰ ভ্যালিড টেকনিক্যালি হি ইজ সিকিং আ বেল থ্ৰু দিস ৰিট পেটিশন আৰু হেতু চাবলৈ গলে আজি ডেটত ইনফ্ৰাকচুৱাছ কাৰণ তেওঁ অলৰেডি ডিটেইন কৰা হৈ গৈছে ইন্টাৰপোল নোটিছ হেজ বিন গিভেন ইফেক্ট টু তেওঁ এপ্ৰিহেনশনত ক্লিয়াৰ লৈ লোৱা হৈছে কাষ্টাডিত লৈ লোৱা হৈছে তো হেবুৰ প্ৰেয়াৰ্স ইনফ্ৰাকচুৱাছ হৈ থাকিব মেইন যোনটো প্ৰেয়াৰ আছে যোনটো হৈছে যে তেওঁ ট্ৰান্সফাৰ বিচাৰিছে ট্ৰান্সফাৰ অফ ইনভেষ্টিগেশ্যন that still survives but there is again a catch this is only transfer of investigation of one particular case আমি সবে গম পাইছো যে অসমত বিভিন্ন কেसेस লজ কৰা হৈছে গাইমা বাইদো লজ কৰিছে তেনেকুৱা FIR তো এবোৰ সব FIR ৰ উল্লেখ কৰা হোৱা নাই খালি এটা FIR ৰ কথা তেওঁ উল্লেখ কৰিছে সো কিমানখিনি সাস্টেইন কৰিব হেতু আমি ঠিক গম নাপাওঁ আদিল আহমেদ ডাঙৰীয়া আৰু কিছু বিস্ফোৰক মন্তব্য উল্লেখ কৰিছে সেই আবেদনখনত য'ত কোৱা হৈছে যে মব লিঞ্চিঙৰ কথা কোৱা হৈছে সোশ্যাল মিডিয়াত বিভিন্ন ধৰণৰ ভাবুকি লাভ কৰাৰ কথা উল্লেখ কৰিছে আৰু তাতোকৈ ডাঙৰ কথা যে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁৰ বিৰুদ্ধে নিগেটিভ কমেণ্ট কৰাৰ কথাও উল্লেখ কৰিছে সেই আবেদনখনত গতিকে এই বিষয়সমূহে কিমান দূৰ পতিয়ন নিয়াবৰ সম্ভাৱনা আছে হয় তেওঁ CM ডাঙৰীয়া সাহেবৰ টুইট তেওঁ কোট কৰিছে এনেক্সাৰ হিচাপে লৈ আহিছে আৰু য'ত তেওঁ এই ষ্টেটমেণ্টটো দিছে যে এনেকৈ ইনভেষ্টিগেশ্যন চলি আছে সেইবোৰ চলি আছে কিন্তু এইবোৰ গোটেই বস্তু তেওঁ বেছ কৰি আছে মিডিয়া ৰিপৰ্টৰ জৰিয়তে সেইকাৰণে তেওঁ মিডিয়া গ্যাগ বিচাৰি আছে কাৰণ তেওঁৰ দলিল অনুযায়ী মিডিয়া কনষ্টেণ্টলি ৰিপৰ্ট কৰি আছে যে আমাৰ জুবিনদাৰ স্বাস্থ্য ভাল নাছিলে হেলথ ভাল নাছিলে সেইবোৰ আৰ্টিকেলছো তেওঁ ইউজ কৰি আছে আৰু তেওঁ বাকি যোনবিলাক আমাৰ আমি আবেগ কৈছিলো আমাৰ যোনটো মৰ্নিং আছিলে আমি পাব্লিকলি সবে যে ডিক্ৰাই কৰিছিলো সবে যে ওলাই আহিছিলো পথত সেইবোৰ ছবি ইত্যাদি তেওঁ ইউজ কৰি পেলাই ম্যানিপুলেট অবভিয়াসলি কৰিব বিচাৰি আছে এটা ইনফাৰেন্স দিব বিচাৰি আছে আদিল ডাঙৰীয়া মই নিলয় কৈছো প্ৰথম কথাটো হৈ গল যে পিটিশনাৰে এব্ৰডত আছে বুলি কৈছে বেসড আউট অফ এব্ৰড দ্বিতীয় কথাটো কৈছে যে যেহেতু তেখেতে ইয়াত নিজৰ পৰিয়ালৰ সুৰক্ষা বিচাৰিছে আৰু সৈতে লগতে এটা নিউট্ৰেল ট্ৰায়েল বিচাৰিছে সেই গতিকে সুপ্ৰিম কোৰ্টক সেই আবেদন কৰিছে যে এই গোটেই কেছটো হয়তো
CBI বা NIA লে হস্তান্তৰ কৰা হয় যেন লগতে বিচাৰিছে যে অটপসি ৰিপৰ্টটো সিল পেক থাকে হেতু যেন পাব্লিক নকৰে আৰু লগতে কৈছে যে তেখেতৰ গোটেই ঘৰ আৰু গোটেই পৰিবাৰ সকলোৱে সংকটত আছে আৰু এনেকুৱা এটা পৰিস্থিতিত ইয়াত তেখেতে ডাউট কৰিছে যে তেখেতক বা চামকানু মহন্তক ফ্ৰী ট্ৰায়েল দিয়া নহয় এই যেটো এটা নিউট্ৰেল ট্ৰায়েলৰ কথা বিচাৰিছে এই এটা সুৰক্ষাৰ কথা বিচাৰিছে তেখেতৰ প্ৰপাৰ্টি লাইফ এণ্ড লিম্ব এই গোটেইখিনিক ভিত্তিত Supreme Court does he stand a chance? See, like I said, prima facie, a writ petition is for violation of fundamental rights. হয় তো ইয়াত মৌলিক অধিকাৰ খণ্ডন হৈছে নে নাই হোৱা তেখেতে মৌলিক অধিকাৰ ইয়াত মৌলিক অধিকাৰৰ প্ৰশ্ন নুঠে কাৰণ এটো এটা ৰেগুলাৰ ক্ৰিমিনেল কেছ হৈ পৰিছে যেতিয়া আপোনাৰ ৰেগুলাৰ ক্ৰিমিনেল কেছ হৈ পৰিছে BNSS ৰ প্ৰভিজনছ আছে আপুনি ৰেগুলাৰ ক্ৰিমিনেল প্ৰচিজাৰত আপুনি এপ্লাই কৰিব লাগিব তেওঁ বেলেগকে কোনো স্পেশাল ট্ৰিটমেন্ট দিব নোৱাৰে so he is to be treated just like any ROP just like any accused and he has absolute recourse to any criminal law proceeding তাৰ অৰ্থ হৈছে তেওঁ ৰেগুলাৰ বেইল বিচাৰিব পাৰিব ৰেগুলাৰ ট্ৰায়েল she cannot influence the course of investigation তাৰ মানে এই আবেদনখন যাৰ নটৰাইজ মালয়েছিয়াৰ পৰা কৰা হৈছে এই আবেদনে চামকানু মহন্তক একো ন্যায়িক ৰেহাই দিব নোৱাৰে বা সম্ভাৱনা নাই বা কোনো চান্স নাই See, that should be the specific idea because নহলে এটো বেলেগ এক্সাম্পল উৎপন্ন হৈ পৰিব নিলয় আদিল জয়ন্ত যদি সামাৰাইজ কৰা যায় আদিলে যিখিনি কথা কৈ আছে প্ৰথম কথা নটৰাইজ কৰা হৈছে মালয়েছিয়াত নটৰাইজ কৰিব পৰা যায় কিন্তু ডিফেক্টটো হৈছে তেওঁ পেটিশনখনৰ আৰম্ভণিতে তেওঁৰ স্থানীয় যেটো এড্ৰেছ লোকেল এড্ৰেছ গুৱাহাটী দেখুৱাইছে গতিকে গুৱাহাটী লোকেল এড্ৰেছ দেখুৱাই মালয়েছিয়াত নটৰাইজ কৰিব পৰা নাযায় হেতু নাম্বাৰ 1 ডিফেক্ট নহয় জানো নাম্বাৰ 1 ডিফেক্ট মই সামাৰাইজ কৰিটো আদিল যদি ভুল হয় আপুনি মোক পইণ্ট আউট কৰি দিব দ্বিতীয়তে তেওঁ সুপ্ৰিম কোৰ্টত যিখন ৰিট পেটিশন ক্ৰিমিনেল লজ কৰিছে সেইখনত আৰু দ্বিতীয়টো ডিফেক্ট হৈছে তেওঁ ট্ৰান্সফাৰ পেটিশন ফাইল কৰিব লাগিছিল আৰু বহু কথাই ইনফ্ৰাকচুয়াছ কাৰণ অলৰেডি তেওঁ এৰেষ্ট হৈছে উদাহৰণস্বৰূপে তেওঁ ডিটেইন কৰিব নালাগে তেওঁ পৰিয়ালৰ লোকক টাচ কৰিব নালাগে ইত্যাদিবোৰ অলৰেডি ইনফ্ৰাকচুয়াছ কিন্তু দুটামান কথাৰ স্কোপ থাকিব পাৰে হেতু হৈছে ট্ৰান্সফাৰ অফ কেছ টু CBI পোস্টমৰ্টেম ৰিপৰ্ট সিল কাভাৰত দিব লাগে কিন্তু মোৰ মতে পোস্টমৰ্টেম ৰিপৰ্ট সিল কাভাৰত হেণ্ডওভাৰ কৰাৰ টু বিচৰাটোৰ লোকাছ তেওঁ কিমান আছে সেইটো এটা প্ৰশ্ন আৰু তৃতীয়তে যদিহে অনাগত সময়ত সুপ্ৰিম কোৰ্টত পেটিশনখন কিউৰ কৰি যিখিনি ডিফেক্টছ আছিলে সেইখিনি ঠিক কৰি পুনৰ দাখিল কৰা হয় তেনে স্থলত শুনানি সুপ্ৰিম কোৰ্টত আগবঢ়াৰ অৱকাশ আছে কিন্তু এই মুহূৰ্তত জানিব বিচাৰিম কিমান নেসেসাৰী ষ্টেট গভৰ্ণমেণ্টে এখন কেভিয়েট ফাইল কৰাটো সুপ্ৰিম কোৰ্টত আদিল see this is important etu jehetu amar public conscious or eta case hoy severely sensitive public case hoy it is imperative and it is completely logical that the state should caveat and should protest against this petition in whatever manner karon it shouldn't go daru honorable supreme court etu nischoy janibo bisaibo je ki stage ot hoy ase investigation kiman khini successful hoy ase investigation এইবোৰ সব তথ্য জানিবৰ কাৰণে স্টেট সৰকাৰক যদি কেভিয়েটৰ হিচাপে থাকে ইট বি ভেৰি ভেৰি হেল্পফুল এণ্ড গ্ৰেটফুল আদিল এই আবেদনখনত কেইটামান এক্সাম্পল সেট দিয়া হৈছে এটা হৈ গ'ল সুশান্ত সিং ৰাজপুত ভাৰ্চেছ ৰিয়া চক্ৰৱৰ্তীৰ কেছ তাত য'ত কেছটো সেই এনেকুৱা এটা ইণ্টিমিডেশ্যনৰ কাৰণে মুভ আউট কৰিবলৈ এপিল কৰা হৈছিলে চ' তেনেকুৱা কিছুমান উদাহৰণ দিয়া হৈছে চামকানুৱে টেকটিকেলি সেই কিছুমান মানে এনেকুৱা উদাহৰণ ব্যৱহাৰ কৰিছে যাতে আৰু দ্বিতীয় কথাটো হ'ল অসমৰ যি সংস্থা বা CIDৰ ওপৰত একেবাৰে আস্থা প্ৰকাশ কৰা নাই হয় that is a tactic to move the investigation out of the state আৰু এইবোৰ যোনবোৰ এক্সাম্পলছ দিয়া হৈছে এইটো ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰ কেছেছ হয় আৰু এনেকুৱা নহয় যে এইবোৰ এক্সাম্পলছ হেভ একচুৱেলি সাকচিডেড অল দ্য টাইম ৰাইট আৰু চামকানুৰ কেছ কেতিয়াও ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰত ধৰিব পৰাৰ সম্ভাৱনা বা কোনো স্থল নাই লগতে কো-একিউজডো ৰৈ আছে আৰু যেনেকৈ কৈ আছো বাকী বিভিন্ন FIRs আছে ষ্টেটত
So without taking that into account, it will not be ideal for such a matter to succeed. এই গোটেই আবেদনটো লৈ পেলাই বিভ্ৰান্তি সৃষ্টি কৰা এটা প্ৰচেষ্টাও আছে নি লগত নিজক বাহিৰলৈ লৈ পেলাই নিউট্ৰেল জাষ্টিছ এটা আছে কিন্তু বিভ্ৰান্তি কাৰণ তেখেতে মানে শেখৰ গোস্বামী কিহৰ বাবে গৈছে লগতে গায়কগৰাকী কি আমোদ প্ৰমোদনৰ কাৰণে গৈছে এনেকুৱা বহুত বস্তু দিছে চ' সেই গোটেই বস্তুটো ডেভিয়েট কৰাৰো টেকটিক্স এটা আছে নেকি এই গোটেই আবেদনটোৰ জৰিয়তে See, in a way, this is also trying to give a personal statement. Juntu statement, I mean, usually police station of dibo lage. Juntu bostu, I mean, usually in the course of investigation, tell the suppose seal covered kyo bisai ase. Seal covered he karne bisai ase because it is a criminal investigation. So, ebu disclosures ye di ase yaar, including tell visa, travel details. Ebu sob in a way, sabole gole, he's trying to forcefully bringing it to public domain. जो आरो एबुर नकोय पेলাই he should cooperate with the investigation ताते furnish কৰিব লাগিছিল আৰু তাতে disclosures দিব লাগিছিল so this is how it is otherwise আৰু আদিল যেহেতু এফিডেভিট ফাইল কৰিছে ডিফেক্টস টটা ডিফেক্টস আছে যেন আমি দেখা পাইছিলো এতিয়া সুপ্ৰিম কোৰ্টৰ এফিডেভিট ফাইল কৰোতে এনেক্সাৰ হিচাপে এফআইআৰ ৰ সাৰ্টিফাইড কপি জমা দিব লাগিব নহয় জানো it is not mandatory. It is not mandatory. Ketiaba apuna order teneke thakile certified copy dibologe baidho hoy. But FIR copy tenekwa nidileo ketiaba exemption apuni file koribo pare from filing of certain certified copies. Jointo he asil Adil Niloy jodi ami summarize koru itimodhye teor jitu prayer he prayer to Adile kolei prothom to hoise Supreme Court of teor writ petition criminal dakhil korisile মই যদি ক্ৰনলজিক্যালি কওঁ 30 সেপ্টেম্বৰত তেওঁ পিটিশন দাখিল কৰিছিল নহয় জানো 29 সেপ্টেম্বৰত 30 সেপ্টেম্বৰত তেওঁ পিটিশন দাখিল কৰিছিল আৰু সুপ্ৰিম কোৰ্টৰ ৰেজিষ্ট্ৰিয়ে 1 অক্টোবৰ তাৰিখে যিবোৰ ডিফেক্টছ আছিল পইণ্ট আউট কৰি পিটিশনখন এডভোকেটক শ্যামকানু মহন্তৰ অধিবক্তাক ঘূৰাই দিছিলে শ্যামকানু মহন্তৰ অধিবক্তাই ডিফেক্টটা কিয়ৰ কৰি পুনৰ জমা দিলেন নাই সেই কথা আমি নাজানো আজি সুপ্ৰিম কোৰ্ট বন্ধ ভেকেশন বেঞ্চো খুব সম্ভৱ নাই আদিলে ক'ব ভেকেশন বেঞ্চ নাই গতিকে আজি লিষ্ট হোৱাৰ কোনো স্কোপেই নাই মানডে লিষ্ট হোৱাৰ সম্ভাৱনা থাকিব পাৰে আমি জনাম মানডে যদি লিষ্ট হয় আদিলেও আমাৰ সৈতে সংযুক্ত হ'ব তেতিয়া গতিকে এতিয়া প্ৰেয়াৰ লৈ আহো তেওঁ বিচাৰিছে সিআইডিৰ ওপৰত তেওঁৰ ভৰসা নাই মুখ্যমন্ত্ৰী ষ্টেটমেন্টৰো তেওঁ ৰেফাৰেন্স দিছে গতিকে তেওঁ সিআইডিৰ পৰা ইনভেষ্টিগেশ্যন দিল্লীলৈ এনআইএ আৰু সিবিআই লৈ ট্ৰান্সফাৰ হোৱাটো বিচাৰিছে গেগ অৰ্ডাৰ তেওঁৰ বিৰুদ্ধে যাতে বা তেওঁৰ বিষয়ে যাতে সোশ্যাল মিডিয়া আৰু মিডিয়াত কোনো কথা কোৱা নহয় সেয়া বিচাৰিছে ডিটেইন কৰাৰ ডিটেইন যাতে কৰিব নালাগে তেনে ধৰণৰ এক নিৰ্দেশ তেওঁ সুপ্ৰিম কোৰ্টৰ পৰা বিচাৰিছিলে কিন্তু মোৰ দৃষ্টিত সেইটো ইনফ্ৰাক্টুৱাছ সেইটো নাল এণ্ড ভইড কাৰণ ইতিমধ্যে তেওঁ সিআইডিৰ হাতত ডিটেইন হৈছে আৰু তাৰ সমান্তৰালকৈ তেওঁ পোষ্টমৰ্টেম ৰিপৰ্টটো সিল কাভাৰত অনাটো বিচাৰিছে বা জমা দিয়াটো বিচাৰিছে ছিংগাপুৰত হৰদিয়ে ইণ্ডিয়ান হাই কমিশ্যন ছিংগাপুৰত সেইখিনি তেওঁ বিচাৰিছে সমান্তৰালকৈ তেওঁৰ যি ঘৰ বা প্ৰপাৰ্টি জব্দ কৰি থোৱা হৈছে সেইবোৰ পুনৰ ক্লিয়াৰ কৰি দিয়াটো তেওঁ তেখেতৰ একাউণ্টছবোৰো ডিফ্ৰিজ কৰি দিয়াৰ এটা তেখেতে ইয়াত উল্লেখ কৰিছে এতিয়া আদিল বা সকলোকে মোৰ এটা প্ৰশ্ন থাকিলে সিজিএম কোৰ্টত তেওঁ ৰিপ্ৰেজেন্ট কৰা হোৱা নাছিলে কিন্তু আপুনি যদি চাই একেবাৰে আজমল কাছবকো ৰিপ্ৰেজেন্ট কৰিছিল অধিবক্তাই লিগেল সাৰ্ভিস অথৰিটিৰ অধিবক্তাই গতিকে গোটেই বিষয়টো আগবাঢ়ি যাবলৈ আমি ন্যায় পাবলৈ জুবিন গাৰ্গৰ মৃত্যুৰ ৰহস্যৰ সত্যোদ্ঘাটন হ'বলৈ আমাৰ যেহেতু জুডিচিয়েল সিস্টেম এটা আছে গতিকে সেই জুডিচিয়েল সিস্টেমক শ্যামকানু বা সিদ্ধাৰ্থ বা যিকেইটা একিউজ সেইকেইটা ৰিপ্ৰেজেন্ট হোৱাটো কিমান প্ৰয়োজনটো হ'বই সিজিএম কোৰ্টত সিআইডিয়ে যেতিয়া 14 দিনৰ কাষ্টডি বিচাৰিছিল সিজিএমে 14 দিনৰ কাষ্টডি দিছিল আমি গম পোৱা মতে তেওঁলোকক প্ৰতিনিধিত্ব কৰিবলৈ কোনো নাছিলে কিন্তু সেইটো ফাৰ্ষ্ট হিয়াৰিং আছিল আপুনি কি কয় তেওঁৰ কাৰণে লিগেল ৰিপ্ৰেজেন্টেশন তেওঁৰ কাৰণে এটা ফান্ডামেন্টাল ৰাইট হয় সো হেতু তেওঁ লিগেল এড হইতে বা চয়েস অফ লিগেল কাউন্সিল হইতে তেওঁ ডেফিনেটলি ল'ব পাৰে আৰু হেতু that becomes all the more crucial in such a case jo detailed trial ot jabo laibo তেওঁ ডিফেন্স তেওঁ বিচাৰিছে so that is one thing which the court will obviously have to accommodate আপোনালোকে যেতিয়া এনেকুৱা মন কৰিছে সুপ্ৰিম কোৰ্টতো he is going through legal representation, choice of counsel. So, right to legal representation is a fundamental right of the aru ketu he is entitled to.
for absolute justice in the matter. হয় গতিকে হেয়াই নিলয় জয়ন্ত ন্যায় দিবলৈ জুবিন গাৰ্গৰ মৃত্যুৰ ৰহস্য উদ্ঘাটন কৰিবলৈ CIDও এটা ৱাটাৰ টাইট কেছ বনাব লাগিব কোনো এটা পইণ্টতো তেওঁলোকে মিষ্টেকছ ৰাখিব নালাগিব তেতিয়াহে আমি ন্যায় পাম গোটেই বিষয়টো প্ৰপাৰলি আগবাঢ়িব লাগিব যদিহে কৰবাত নহয় কৰবাত CIDয়ে বা ষ্টেটে কিবা এটা সৰু হলেও এটা যদি মিষ্টেক কৰে তেতিয়া গোটেই বিষয়টো যদি হায়াৰ কোৰ্টলৈ যাব তেতিয়া সেইবোৰ পইণ্ট আউট হ'ব আৰু সেইবোৰে একিউজ কিজনকে সহায় কৰিব জয়ন্ত আৰু নিলয় নিশ্চয় মই নিলয় আপোনাৰ কাষলৈ আহিছোঁ এই 174 পৃষ্ঠাৰ যি লেখ আবেদন ক্ৰিমিনেল ৰিট পেটিশ্যন যি দাখিল কৰা হ'ল ছিংগাপুৰৰ পৰা মালয়েছিয়াৰ পৰা এনেধৰণৰ যিখিনি চতুৰালি শ্যামকানু মহন্তই প্ৰদৰ্শন কৰিলে এই আবেদনৰ জৰিয়তে গতিকে 174 পৃষ্ঠা য'ত মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পৰা আপুনি কোৱাৰ দৰে সুশান্ত সিং ৰাজপুতৰ কথা উল্লেখ কৰা হৈছে গতিকে সেইখিনি থুলমূলকৈ যদি আকৌ এবাৰ আমাৰ দৰ্শকসকলক আপুনি অৱগত কৰাই দিয়ে জয়ন্ত প্ৰথম কথা হ'ল এই আবেদন ছিংগাপুৰ মানে ভাৰতবৰ্ষৰ বাহিৰৰ পৰা কৰা বুলি কোৱা হৈছে এই আবেদন নটৰাইজ কৰা হৈছে মালয়েছিয়াৰ পৰা আৰু এই আবেদনৰ মূল যিকেইটা বিন্দু পাৰ্থই উল্লেখ কৰিছিলেই যে প্ৰথম কথাটো হ'ল যে ন্যায়িক ব্যৱস্থাৰ ওপৰত বা পুলিচ ব্যৱস্থাৰ ওপৰত আস্থা নাৰাখি এই গোটেই বিষয়টো CID আৰু CBI নহ'লে NIAৰ ওচৰলৈ ইয়াৰ পৰা হস্তান্তৰ কৰাৰ কথা কৈছে নহ'লে উচ্চতম ন্যায়ালয়ৰ ৰিটায়াৰ্ড জাষ্টিছৰ দ্বাৰা এই গোটেই কেছটো আগুৱাই লৈ যোৱাৰ আবেদন কৰিছে দ্বিতীয় কথাটো কৈছে যে ইয়াৰ যি ছ'চিয়েল মিডিয়া প্ৰিণ্ট মিডিয়া আৰু টিভি সকলো মিডিয়াত যি যেনেকৈ কৈছে যে এই গোটেই প্ৰচাৰটো গেগ কৰা হয় বা বন্ধ কৰি দিয়া হয় বা তাত প্ৰতিৰোধ অনা হয় যাতে শ্যামকানুৰ পৰিয়ালৰ বিপক্ষে একো নিউজ বা তাত প্ৰকাশ কৰা নহয় তৃতীয় কথাটো হ'ল যে লগতে কৈছে যে নিজৰ শ্যামকানু মহন্তৰ প্ৰপাৰ্টি সম্পত্তি যি আছে বা পৰিয়াল তেখেতৰ 2 কন্যা পত্নী সকলোকে ইয়াত সুৰক্ষিত নহয় লগতে তেখেত নিজেও সুৰক্ষিত নহয় তেখেতে বহুত যেনেকৈ আদিল আহমেদ ডাঙৰীয়াই কৈছে উকিলগৰাকীয়ে কৈছে যে তেখেতে এই পেপাৰ কাটিং ভিডিঅ' ক্লিপিং সেইবোৰ দিছে এটাচ কৰিছে যাতে কোৱা হৈছে যে এই এনেকুৱা এটা পৰিস্থিতিত ইয়াত তেখেতে ফ্ৰী এণ্ড ফেয়াৰ ট্ৰায়েল হ'ব নোৱাৰে সেই গতিকে ইয়াৰ পৰা ট্ৰান্সফাৰ কৰিব লাগে মুখ্যমন্ত্ৰীৰ যি টুইট আছে সেয়াও এটাচ কৰা হৈছে তাৰপিছত যেনেকৈ পাৰ্থই কৈছে যে কিছুমান বস্তু যেনেকৈ তেখেতৰ এৰেষ্টটো বিচৰা নাছিলে সেইটো ইনফ্ৰাকচুৱাছ কাৰণ এৰেষ্ট হৈছে 14 দিনৰ পুলিচৰ জিম্মাত আছেই শ্যামকানুৰ সৈতে প্ৰায় 4গৰাকী ব্যক্তি বৰ্তমান সেই জুবিনৰ মৃত্যুৰ লগত সাঙুৰ খাই থকা 4গৰাকী ব্যক্তি আজি শেখৰ জ্যোতি গোস্বামী আৰু অমৃত প্ৰভা মহন্তক 14 দিনৰ পুলিচ কাষ্টডিলৈ পঠিওৱা হৈছে তো 4গৰাকী ব্যক্তি বৰ্তমান CIDৰ কাষ্টডিত আছে আৰু তেখেতসকলৰ সোধপোছ চলি আছে বহু তথ্য পোহৰলৈ আহিছে লগতে এয়াও খবৰ আছে যে ছিংগাপুৰৰ পুলিচে অটপচি ৰিপৰ্ট হাই কমিশ্যনক জমা দিছে পাৰ্থ কিবা ক'ব বিচাৰিছে পাৰ্থ মই জয়ন্ত আদিল মোৰ আৰু এটা কথা সুধিব বিচাৰিছো যিহেতু সিদ্ধাৰ্থ শৰ্মা এৰেষ্ট হৈছে ছিংগাপুৰত সেই সময়ত জাহাজখনত যিখিনি লোক আছিলে জুবিন গাৰ্গৰ যি সময়ত ৰহস্যজনকভাৱে মৃত্যু হৈছিলে সেই মৃত্যুৰ সময়ত যিখিনি লোক মই স্পেচিফিকেলি ছিংগাপুৰৰ অসমীয়া সমাজৰ সদস্য কেইজনৰ কথা ক'ব বিচাৰিছো তেওঁলোকৰ কালপেবিলিটি কিমান আৰু তেওঁলোকক ইমিডিয়েটলি এৰেষ্ট কৰি সোধা পোছা কৰাৰ প্ৰয়োজনীয়তা কিমান আছিলে কোৰ্ট অফ লত তেওঁলোকৰ কালপেবিলিটি কিমান বুলি ভাবে যদি আপুনি কম্পেয়াৰ কৰে শেখৰ গোস্বামী সিদ্ধাৰ্থ শৰ্মা আৰু অমৃত প্ৰভা মহন্তৰ সৈতে এই তিনিজনো সেই সময়ত জাহাজখনত সন্দীপন গাৰ্গো আছে পাৰ্থ সন্দীপন গাৰ্গো আছে হয় সন্দীপন গাৰ্গ সেই সকলক ইতিমধ্যে সন্দীপন গাৰ্গক এৰেষ্ট কৰা হয় বাকী কেইজনক এৰেষ্ট কৰা হৈছে কিন্তু এতিয়ালৈকে CIDয়ে টাচ কৰা নাই NRI কেইজনক যিকেইজন ছিংগাপুৰ আছে তেওঁলোকৰ কালপেবিলিটি কিমান বুলি ভাবে আদিল তেওঁলোকক কিমান প্ৰয়োজন কি দৃষ্টিভংগীৰে চোৱা হ'ব কোৰ্ট অফ লত বুলি ভাবে আপুনি proximity of crime আৰু knowledge that so and so crime is being committed এইটো এটা বিৰাট ষ্ট্ৰং পদ্ধতি হয় ক্ৰিমিনেল ল এতিয়া বাকী কেইজন যে আছিলে জাহাজখনত সিহঁতে গম পাইছিলে নে যে তেওঁৰ এইটো অৱস্থা আৰু তেওঁক এইভাৱে লৈ অহা হৈছিলে যে how much were they in the know সিহঁতে কিমানখিনি জানিছিলে দাদাৰ কথা যে তেওঁ এইটো কনচাৰ্টত আহিব পাৰে নে তেওঁ এনেকে ইয়টত যাব পাৰে নে তেওঁ চুইমিং কৰিব পাৰিছিলে নে nonetheless এইটো বহুত ইম্পৰ্টেণ্ট যে সিহঁতকো ইনভেষ্টিগেট কৰা হওক সিহঁতকো জিজ্ঞাসা কৰা হওক কাৰণ they are after all crucial witnesses যে ইহঁত অন্তত they'll be able to explain যে under what circumstances was Dada left out without a life jacket
সো এটো corroborative witness হিচাপে বহুত দৰকাৰী আৰু সিহঁতৰ ৰোল এটোত কাঢ়ি আহিব যে were they also involved in it or were they just mute spectators or witnesses to the entire tragedy? আচ্ছা এটা কথা মই এইখিনিতে সুধিব বিচাৰিম যে এই গোটেই ইনসিডেন্টটোত যদি নেগলিজেন্স এটা পাৰ্ট ধৰা হয় এটা কোৱেশ্চন ধৰা হয় তেতিয়ালে নেগলিজেন্সটো ক্ৰিমিনেল নেগলিজেন্স এষ্টাবলিছ কৰাটো কিমান সহজ হ'ব পাৰে নেগলিজেন্স আমাৰ যেনেকে আমাৰ মোটৰ ভেহিকল কেसेस আছে এক্সিডেন্টাল কেसेस আছে মেডিকেল নেগলিজেন্স আছে এইবোৰ সব ক্ৰিমিনেল কালপেবিলিটি হয় now if this negligence was so serious which has amounted to unnatural death tetia it can draw punishment. It can definitely draw punishment. And apart from that junto amar usually negligence is an aspect of civil law, compensation, muavza ebur lo pelai hoy, but nonetheless ei bostu to proof koibo karne criminal trial to successfully conclude kora uchit. হেখৰটো প্ৰশ্ন মই সুধিব বিচাৰিম যে given the fact this preemptive writ petition a preemptive writ petition to base কৰি পেলাই can we smell some মানে কিবা কনস্পিৰেসি থাকিব পৰা বা অভিসন্ধি থাকিব পৰাৰ কিবা অৱকাশ আছে নেকি গোটেই বিষয়টো? See, I cannot, like I said, the conspiracy angle or what is actually surprising etu hoise je যোনবিলাক documents or যোনবিলাক disclosures investigation of hoite police ok dibo lage amar CID dibo lage etu nokori pelai why are they documenting it all in public domain by way of a writ petition? Aru ebur details jeneke teo multi regional visa asile, travel plans, flight plans ebur dekhai pelai teo ki kobo bisari ase je they don't have any negligence in the matter, that ebur sob this was by way of acceptance, by way of acknowledgement etu he proshno uthi ase. So obviously a contrary narrative is sought to be drawn. Kintu we have to presume innocent still proven guilty. লগতে আদিল আহমেদ ডাঙৰীয়া পোষ্টমৰ্টেম ৰিপৰ্টটোক লৈ কি ক'ব বিচাৰিব? কাৰণ ছিংগাপুৰত ইতিমধ্যে কৰা হৈছে, গুৱাহাটীত কৰা হৈছে, গতিকে পোষ্টমৰ্টেম ৰিপৰ্টটোক লৈ বহুখিনি প্ৰশ্নৰ অৱতাৰণা হৈ আছে এই মুহূৰ্তত। গতিকে সেই ৰিপৰ্টটোৱে এই যিটো নেগলিজেন্সৰ কথা কোৱা হৈছে তাক এষ্টাব্লিছ কৰাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ভূমিকা হ'ব পাৰে? So hey, one liner is clear enough. One liner likha ase by death by drowning অর্থাৎ unnatural death. As per Indian penal law যদি আপোনাৰ unnatural death হৈছে, যদি আপোনাৰ unnatural death হৈছে তেতিয়া it is bound to be under investigation. তেতিয়া criminal trial will take its own course. আৰু যদি unnatural death তেতিয়া হলে we don't know whether it was accidental. We don't know whether there was negligence involved. We know for one, juntu Singapore report of aise that this has been by drowning, which is unnatural death. And since it is unnatural death, investigation is bound to happen, criminal action is bound to take place. হয় জয়ন্ত, কিন্তু আমি স্পষ্ট কৈ আমাৰ কথাটো হৈছে আমি এটাই আইনৰ দৃষ্টিৰে গোটেই বিষয়টো আগবাঢ়িব, কিন্তু আমাৰ সন্মুখত ন্যায়, আমাৰ সন্মুখত আছে জাষ্টিছ ফৰ জুবিন, সেই শ্লোগানটো সমগ্ৰ অসমৰ ৰাইজে বিচাৰিছে জুবিন গাৰ্গে ন্যায় পাওক, জুবিন গাৰ্গৰ পৰিয়ালে ন্যায় পাওক। আৰু মূল কথাটো হৈছে ইতিমধ্যে আমি গমেই পাওঁ যে ছিংগাপুৰ অথৰিটিয়ে কৈছে তেওঁৰ মৃত্যুৰ কাৰণ আছিল ড্ৰাউনিং, পানীত পৰি মৰিছিলে, গতিকে এইটো অস্বাভাৱিক, আননেচাৰেল। গতিকে ক্ৰিমিনেল কালপেবিলিটি বা ক্ৰিমিনেল নেগলিজেন্স ইয়াত থাকিবই বা নথকাৰ কোনো কথাই নাই। গতিকে তদন্ত সঠিকভাৱে আগবঢ়াওক, চবকে তদন্তৰ আওতালে আনক, সেইটোৱে অসমবাসীৰ কাম্য, নহয় জানো? নিশ্চিতভাৱে সেয়াই এই মুহূৰ্তত সকলোৱে কামনা কৰিছে। মই নিলয় শেষত আকৌ আহিছোঁ আপোনাৰ কাষলৈ, আৰু কিছু তথ্য আপোনাৰ পৰা জানিব বিচাৰিম এই আবেদন সন্দৰ্ভত। না, আবেদনখনত জয়ন্ত বহুত মানে 174 পৃষ্ঠাৰ আবেদন, তাত দফাই দফাই লিখা শ্যামকানু মহন্তই উল্লেখ কৰিছে যে কেনে পৰিস্থিতিত এই CBI বিচাৰিছে বা NIA বিচাৰিছে, কিয় জুবিন গাৰ্গ ছিংগাপুৰলৈ যাবলগীয়া হ'ল, তাৰ কিয় শেখৰজ্যোতি মহন্তক যাবলগীয়া হ'ল, তেখেতে এই যে য়ট পাৰ্টিটো হৈছে সেই য়ট পাৰ্টিৰ বিষয়ে অৱগত নাছিলে, সেই মুহূৰ্তত শ্যামকানু মহন্তই উত্তৰ পূৰ্বৰ কোন মুখ্যমন্ত্ৰীসকলৰ সৈতে বহি আছুতীয়াকৈ বৈঠক কৰা হৈছিলে, কেতিয়া গম পোৱা গ'ল, কিয় তেখেতক জুবিন গাৰ্গৰ নশ্বৰ দেহক চাবলৈ এটা সুযোগ নিদিলে তাত। চ' সেইখিনি মানে মই যেনেকৈ আদিল আহমেদ ডাঙৰীয়াই উল্লেখ কৰিছিলে যে যিখিনি তথ্য, যিখিনি ইয়াত তথ্য
ইনভেষ্টিগেটিং এজেঞ্চি বা CIDক দিব লাগে সেইখিনি তথ্য তাত নিদি এই ৰিট পিটিশ্যনত উল্লেখ কৰাৰ কোনো যুক্তিযুক্ততা নাথাকে এইটো এটা ষ্টেটমেণ্ট সেই ষ্টেটমেণ্টটো ইয়াত মেনশ্যন কৰা দৰকাৰ নহয় আৰু ইয়াত যদি মেনশ্যন কৰিছে শামকানু মহন্তই এই টেকটিক্স তেতিয়াহ'লে এই গোটেই এটা কৌশলেৰে এটা অভিসন্ধি ৰচিছে যিটো অভিসন্ধিৰে হয়তো শামকানুৱে ভাবিছে যে ন্যায় সুৰুঙা লৈ এই কেছটোৰ পৰা সৰকি যাব পাৰিব আৰু সেইবাবেই উচ্চতম ন্যায়ালয়ে সেইবাবেই এজন অৱসৰপ্ৰাপ্ত ন্যায়াধীশ এই বিচাৰিছে লগতে তেখেতৰ পত্নী 2 কন্যা ইয়াত সুৰক্ষিত নহয় লগতে কৈছে যে তেখেতৰ সম্পত্তি সুৰক্ষিত নহয় লগতে কৈছে যে তেখেতৰ একাউণ্টছটো যিটো ফ্ৰিজ কৰি দিয়া হৈছে সেই ডিফ্ৰিজ কৰি দিব লাগে সেই বস্তুখিনি ইয়াত উল্লেখ কৰিছে লগতে ইয়াত প্লেনৰ টিকেটৰ পৰা লৈ পেলাই ৰুম বুকিঙৰ যিখিনি তথ্য আছে সেইখিনি ইয়াত প্ৰমাণ দিছে লগতে তেখেতে গোটেই তাত কোন গৈছিলে কিহৰ বাবে সেইটো অনুষ্ঠিত হৈছিলে আগে পিছে জুবিন গাৰ্গ তেখেতৰ লগত ক'লে গৈছিলে সেইবোৰ তথ্য ইয়াত দি ফুৰিছে যিবোৰ তথ্য অনুসন্ধান যিটো এজেঞ্চিয়ে কৰি আছে সেই এজেঞ্চিয়ে শামকানু মহন্তক সোধাৰ পিছত শামকানু মহন্তই ফিজিকেলি সেই তথ্যখিনি সেই এজেঞ্চিৰ সন্মুখত তুলি ধৰিব এই কোৰ্টত আবেদন স্বৰূপে তাত দিয়াৰ কোনো যুক্তিযুক্ততা নাথাকে জয়ন্ত তেওঁ কৈছিলে জয়ন্ত নিলয় তেওঁ কৈছিলে যে তেওঁ সহযোগ কৰিব দুবাৰ তেওঁ ফেচবুক লাইভত আহিছে এবাৰ তেওঁ ৰিটেন এটা ষ্টেটমেণ্ট দিছিলে ফেচবুকত তাৰপিছত তেওঁ ফেচবুক পেজ নিষ্ক্ৰিয় কৰি দিছে আৰু তেওঁ কৈছিলে যে তেওঁ তদন্তত সহযোগ কৰিব বুলি কৈছিলে কিন্তু তেওঁ তদন্তত সহযোগ নকৰিলে 12-13 দিন তেওঁ আত্মগোপন কৰি থাকিলে আৰু তাৰপিছত কিছুমান তেওঁ যে কালপেবল সেই কথা প্ৰতিষ্ঠা কৰিবলৈ কিছুমান পইণ্টছ আমাৰ হাতত আহি পৰিলে উদাহৰণস্বৰূপে সঞ্জীৱ নাৰায়ণক তেওঁ 1:10 ফোন কৰি কৈছিলে যে জুবিন গাৰ্গৰ এটা অঘটন ঘটিছে আপুনি সেই স্থানলৈ যাওক কিন্তু স্বয়ং তেওঁ নিজে সেই স্থানলৈ যোৱা নাছিলে যদিও তেওঁ নৰ্থ ইষ্ট ফেষ্টিভেলৰ মেইন অৰ্গেনাইজাৰ আছিলে জুবিন গাৰ্গক তেওঁ মাতি লৈ গৈছিলে আৰু তাৰপিছত 2:18 যেতিয়া আমি ফোন কৰিছিলো বা সংবাদ মাধ্যমে ফোন কৰিছিলে তেওঁ তেতিয়া আমাক মতে একেটাই কথা তেওঁ কৈছিলে তেওঁ B2B মিটিঙত আছে আৰু জুবিন গাৰ্গৰ সিজাৰ পানীত পৰি সিজাৰ হৈছিল আৰু পাৰ্থ সৰু এটা কথা ইয়াত যোগ কৰিব বিচাৰিছোঁ ইয়াত তেখেতে মেনশ্যন কৰিছে বা উল্লেখ কৰিছে যে ডিব্ৰুগড়ত তেনেকুৱা এটা ফিট বা চিজাৰ এটেক হৈছে এই চিজাৰ এটেকৰ ফলত কি হৈছিলে ক'ত গ্ৰীণ কৰিডৰ বনোৱা হৈছিলে জুবিন গাৰ্গক কেনেকুৱাকৈ চিকিৎসাৰ বাবে লৈ যোৱা হৈছিলে আৰু ক'ৰবাত এইটো এষ্টাব্লিছ কৰিবলৈ শামকানু মহন্তই বাৰম্বাৰ চেষ্টা কৰিছে যে সেই সময়ত যিটো এটা পানীত ডুবি মৰাৰ এটা ঘটনা বুলি দেখুওৱা হৈছে সেই মুহূৰ্তত জুবিন গাৰ্গৰ চিজাৰ এটেক হৈছিলে আৰু ক'ৰবাত গোটেই ঘটনাটো এটা চিজাৰ এটেক বা সেই পানীত ডুবি পেলাই চিজাৰ এটেকৰ ফলত পানীত ডুবি পেলাই মৰাৰ এটা গোটেই এটা স্বৰূপ দিবৰ চেষ্টা কৰিছে শামকানু মহন্তই আৰু সেইটো উল্লেখ কৰিছে হয় কিন্তু এটা কথা আদিলো আছে মই সুধিব বিচাৰিম এতিয়া চাওক এনটিচিপিটি যদি বেইল হয় সুপ্ৰিম কোৰ্টত যোৱাৰ প্ৰশ্নই নাহে ছেছন কোৰ্ট আৰু হাই কোৰ্ট গ'ল হয় কিন্তু অসমত উকিল সন্থাই আনুষ্ঠানিকভাৱে অফিচিয়েলি তেওঁক বয়কট কৰিছে কিন্তু আমি বাৰম্বাৰ কৈ আছো ইভেন ৰেডেড ক্ৰিমিনেলো যদি কনভিক্ট হয় হি হেজ টু বি ৰিপ্ৰেজেণ্টেড বাই এ লয়াৰ সেইটো আমাৰ জুডিচিয়েল চিষ্টেম এতিয়া যে অসমত তেওঁৰ ভাবুকি আহিছে বা অসমত তেওঁক ৰিপ্ৰেজেণ্ট কৰিবলৈ কোনো লয়াৰ নাই সেইকেইটা গ্ৰাউণ্ড দেখুৱাই পেলাই তেওঁ শুনানি বা ট্ৰায়েল শিফ্ট কৰাৰ এটা স্কোপ পাব নেকি বা সুপ্ৰিম কোৰ্টে পেটিশনখন গ্ৰহণ কৰাৰ এক অৱকাশ থাকিব নেকি আৰু লগতে কৈছে যে 14 তাৰিখলৈকে কোৰ্ট বন্ধ অসমত সো সেইটো এটা সুযোগ বা অৱকাশ লৈছে 14 তাৰিখলৈকে বন্ধ মানে 13 তাৰিখলৈকে বন্ধ 14 তাৰিখে কোৰ্ট উইল সিট 13 তাৰিখলৈকে বন্ধ ৰিওপেন হয় ক্ৰিমিনেল কোৰ্টছ আৰ এনিৱেজ ওপেন ক্ৰিমিনেল জুৰিছডিকশ্যন বা কোৰ্টছ যোনটো বন্ধ হৈ থাকে অৱকাশ হৈ থাকে It is civil side of it again. But the criminal side is always open. Secondly, তেওঁ যদি এইটো logic লৈছে তেতিয়া he could have alternatively preferred maybe a bail petition somewhere else in India also. যে মোক transit bail দিয়া হওক মই যাম I would like for instance Supreme Court যেনেকৈ আহিছে তেওঁ he could have secured a alternative bail petition in any of the courts of NCR. যে মই এনেকে ইয়াতো আছো I wish to cooperate with the investigation please do not take me into custody so alternatives there asile aru jeneke apnaloku yat point out kori ase duniya ka kotha is মানে ebur junbur furnishing teo di ase petitioner je teo junbur defense of di ase all this defense is to be given in a court of law you cannot go public with your own trial teo nije goise teo jetia nije social media use koisile তেওঁ যেতিয়া নিজেই ফেচবুক লাইভত আহিছিলে দেন why is he securing a social media gag just because narrative আজি তেওঁৰ ফেভৰত যোৱা নাই so this is not a question of narrative
It is strictly a criminal trial, where the Honorable CM also has expressed that it is criminal trial, it is not a public trial. And hetur angle lot, sob investigation process soli ase. So ebur jiman ji documentation asile, he is letting it out in the public domain. And he is therefore trying to, in a way, maybe trying to influence it. Hebur nokoi pelai juntu teo legal remedies asile for going for a anticipatory bail petition, for trying to quash the FIR also. He was open to all that and he could have exercised all that. Hebur nokoi pelai, when you're trying to go out this way, apni sabole gole this will again create a public sensation. Yes. So this is where পাৰ্থই যিটো প্ৰশ্ন কৰিছে আদিল আহমেদ ডাঙৰীয়া সেই বিষয়টোলৈ যদি আকৌ এবাৰ আমি আহোঁ, আমি যদি হাইপথেটিকেলি কথাখিনি কওঁ, সোমবাৰৰ ভিতৰত যদি লিষ্টেড হয় এই আবেদন, তেতিয়াহ'লে পাৰ্থই প্ৰশ্ন কৰাৰ দৰে কিমান অৱকাশ থাকিব গোচৰ হস্তান্তৰ বা স্থানান্তৰ কৰাৰ ক্ষেত্ৰত? শেষত আকৌ এবাৰ বিষয়টো জানিব বিচাৰিছোঁ। যেনেকৈ আমি কৈ আছোঁ যে যিহেতু ইনভেষ্টিগেশ্যন চলি আছে আৰু ইনভেষ্টিগেশ্যনৰ এটা jurisdiction bola eta birat serious concept hoy eta in criminal law this is very important karon apuni jor ase etia for example tickets issue kora hoisile kun agency po issue kora hoisile local kobat po issue kora hoisile ama ahomo po hoisile manujon jar digoto hoise tar teo ko manu asil teo jodi ahomore asile to teo background teo health reports both issue kora hoisile ahomote issue kora hoisile. So all circumstances predating his transfer to Singapore is in Assam. So jetia jurisdiction to tat kadhi uthise ahomot trial aru investigation beleg jagat hobo nware. So it will be unfair if this is taken out at this stage itself. Right. পাৰ্থ আৰু আপোনাৰ কিবা প্ৰশ্ন আছে আদিল আহমেদ ডাঙৰীয়ালৈ বা নিলয় ভট্টাচাৰ্য? তাকৈ আমি থুলমূলকে গোটেইখিনি কথা আলোচনা কৰিছোৱেই। সেইটোৱে এক্সক্লুচিভলি পিটিশ্যনৰ কপি নিউজ18 অসম নৰ্থ ইষ্টৰ হাতত পৰিছে। পিটিশ্যন 170ৰ ওপৰ পেজৰ, প্ৰায় 180 পেজৰ পিটিশ্যন, আৰু শ্যাম কানু মহন্তই সেই পিটিশ্যন সুপ্ৰিম কোৰ্টত দাখিল কৰিছিল। মালয়েছিয়াত নটৰাইজ কৰা হৈছে, কিন্তু ডিফেক্টছ পোৱা গৈছে। ডিফেক্টছ পাই ৰেজিষ্ট্ৰীয়ে পিটিশ্যন এডভোকেটক ঘূৰাই দিছে। পুনৰ দাখিল কৰাৰ তথ্য আমাৰ হাতত নাই। আদিলৰ সৈতে আমি সংযুক্ত হৈ থাকিম পৰৱৰ্তী সময়ত। বিষয়টো যদি সুপ্ৰিম কোৰ্টলৈ আহে তেতিয়া শুনানি কিদৰে আগবাঢ়ে, কি বিষয়ত গোটেই প্ৰক্ৰিয়াটো আগবাঢ়ে, তাৰ ওপৰত আমি চোকা নজৰ ৰাখিম। কিন্তু পুনৰ কৈছো, ৱাটাৰ টাইট এটা কেছ CID-য়ে বনাব লাগিব, এটা ৱাটাৰ টাইট কেছ। কালপেবল যিসকল হয় তেওঁলোকক আমি সোধা পোছা কৰিব লাগিব এই মুহূৰ্তলৈকে। কিন্তু সন্দীপন গাৰ্গক এৰেষ্ট কৰা হোৱা নাই, আৰু ছিংগাপুৰ আছাম এছ'চিয়েশ্যনৰ সদস্যসকলক এতিয়ালৈকে সোধা পোছা কৰা নাই। তেওঁলোক কিন্তু সেই জাহাজখনত সেই সময়ত উপস্থিত আছিল। এটা ৱাটাৰ টাইট কেছ বনালেহে আমি ন্যায় পাম। যদি এটা সৰু ভুলো কৰে কিন্তু কোৰ্ট অফ ল যেতিয়া হায়াৰ জুডিচিয়াৰীলৈ বিষয়টো যাব, তেতিয়া কিন্তু মুখ ঠেকেচা খোৱাৰ, পুনৰ কৈছো, মুখ ঠেকেচা খোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে সেইদৰে CID-য়ে অতি কেয়াৰফুলি তদন্তৰ প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যোৱা ভাল। লিগেল লুমিনাৰিজৰ সৈতে যেতিয়া প্ৰয়োজন হয় কথা পতাটো ভাল, যাতে কোনো ধৰণৰ লেকুনা নাথাকে। ধন্যবাদ জ্ঞাপন কৰিছো আদিল আহমেদ ডাঙৰীয়া। আইনৰ গণ্ডিৰ কথাখিনি আমাৰ দৰ্শকসকলক আপুনি বোধগম্য হোৱাকৈ জনালে। ধন্যবাদ নিলয়, ধন্যবাদ জ্ঞাপন কৰিছো। আৰু পাৰ্থ জ্যোতি বৰা, আপোনাকো আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো।